আচ্ছা, তোমালোকে যে এনেকৈ এই গামোচা বিলাকে এই যে গাড়ী মটৰ বিলাক যে মানে আটকাই আছা, এইটো কিমান যুক্তিসংগত? তোমালোকেতো সৰু লৰা ছোৱালী, তোমালোকে জানানে নাই চৰকাৰে এটা নিয়ম কৰি দিছে, এনেকৈ গাড়ী মটৰ ৰখাই এনেকৈ চান্দা তুলিব নালাগে। কেতিয়াবা কিবা কাৰণত কোনোবা গাড়ীৰ তলত যদি তোমালোকে পৰি যোৱা, তোমালোকৰ ভৱিষ্যত কি হ'ব কোৱাচোন? নাপায় নহয় এইবিলাক। আৰু এই ফুলাম গামোচাখন, এই ফুলাম গামোচা এনেকৈ যে ৰাস্তাত টানি দি গাড়ীবিলাক আটকাই আছা, এইটো কিন্তু বেয়া কথা। কাৰণ আমাৰ এই ফুলাম গামোচাখন হ'ল স্বাভিমান, অসমৰ স্বাভিমান। স্বাভিমান মানে কি বুজি পোৱা তোমালোকে? গতিকে এই যে গামোচাখন ৰছীৰ নিচিনাকৈ টানি টানি যে এনেকৈ তোমালোকে দি আছা, গাড়ী ৰখাই আছা, এই ইয়াৰ ওপৰেদি গাড়ী গৈ আছে, বাইক গৈ আছে, হয়তো কোনোবা মানুহে খচিও গৈ আছে। নিদিবা তোমালোকে এই গেট ধৰা, বন্ধ কৰা। তোমালোকে আমাৰ প্ৰত্যেক ঘৰে ঘৰে যোৱা, তাত তোমালোকে বিহু চান্দা ল'বা, আমিয়ে দিম। নাপায়, বন্ধ কৰা। তাতে যা।